শীতল মাছৰ উচ্চ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি মীন পালকসকলে শীতল মাছ ব্যৱসায়িকভাৱে পালন কৰিব পাৰে। উন্নত মানদণ্ডৰ পোনা মেলি অতি সোনকালে লাভান্বিত হ'ব পৰা যায়। বিঘাই প্ৰতি যদি কেৱল শীতল মাছ এৰিম বুলি ভাবিছে তেন্তে 5-8 ফুট গভীৰতাৰ পুখুৰীত 200-300 পিচ পৰ্যন্ত শীতল মাছৰ পোনা এৰিব পাৰে। এটা মন কৰিবলগীয়া কথা যে শীতল মাছে কেৱল জীয়া মাছহে ভক্ষণ কৰিব, সেইবাবে প্ৰচুৰ পৰিমাণে ৰৌ, মিৰিকা আদি মাছৰ স্পন আগতীয়াকৈ পুখুৰীত মেলি দি শীতলৰ খাদ্য মজুত ৰাখিব লাগিব। যিহেতু শীতলে প্ৰচুৰ পৰিমাণে জীয়া মাছহে ভক্ষণ কৰিব, সেয়ে এটা সময়ত পুখুৰীত মজুত থকা মাছখিনি শেষ হৈ যোৱাৰ লগে লগে আকৌ জীয়া মাছ যেনে মোৱা, পুঠি আদি মাছ এৰি দিব লাগিব। আপোনালোকে দেখি থকা পোনাখিনি যথেষ্ট উন্নতমানৰ পোনা। এই পোনাখিনিক যদিহে ভালকৈ খাদ্য যোগান ধৰাৰ সমান্তৰালভাৱে পুখুৰীৰ পানী মাটি ভালকৈ ৰাখিব পাৰে তেন্তে প্ৰতি পিচ মাছেই এবছৰত 2-3 কেজি পৰ্যন্ত ওজনলৈ বৃদ্ধি পাব। যিহেতু শীতল মাছ প্ৰায়ভাগ মৎস্যপ্ৰিয় মানুহৰে প্ৰথম অথবা দ্বিতীয় পচন্দ, সেয়েহে ইয়াৰ বজাৰ মূল্যও সময় অনুযায়ী ভিন্ন হোৱা দেখা যায়। বিশেষকৈ বিহু, উৎসৱ, উৰুকা আদিৰ সময়ত ইয়াৰ প্ৰতি কেজি মূল্য 700-ৰ পৰা আৰম্ভ কৰি 1000-1200লৈ হোৱা আমি সকলোৱে শুনিবলৈ পাওঁ। সেয়ে আগ্ৰহী মীনপালকসকলে শীতল মাছ পালন কৰি স্বাৱলম্বী হ'ব পাৰে। উন্নতমানৰ শীতলৰ পোনাৰ বাবে দৰ্শকসকলে আমাক যোগাযোগ কৰিব পাৰে। ধন্যবাদ।